Madhurima. Agbar haise My Airtel app, ISL Season 3, Liya Agarbatti, TVS Apache RTR, SBI Home Loan, Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে থাকিব জুৱেলৰী ডিজাইনাৰ মিতালী দাস আৰু তেওঁৰ লগতে আছে জুদমণি পৰা আৰু তেওঁলোকে ডিজাইন কৰা জুৱেলৰী সম্পৰ্কে যদি আপোনালোকে কিবা জানিবলৈ বিচাৰিছে তেনেহলে দেৰি একেবাৰে নকৰিব হুনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক দেৰি নকৰি অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ আপোনালোকক অনুষ্ঠানটিলৈ স্বাগতম জনাইছো হয় আৰু সুদূৰ ঢিঙৰ পৰা আপোনালোক আহিছে ইয়াতে আৰু তাতে আপোনালোকে আপোনালোকৰ জুৱেলাৰী মেকিঙৰ কামখিনি কৰে গোটেই জুৱেলাৰীখিনি প্ৰস্তুত কৰে আ অলংকাৰখিনি প্ৰস্তুত কৰে প্ৰথমতে জানিবলৈ বিচাৰিম কিদৰে আপোনালোক একলগ হ'ল আৰু কিদৰে কামৰ আৰম্ভণি কিদৰে কৰিলে কনচেপ্টটো কেনেকৈ আহিলে আপোনালোকৰ মনলৈ 2014-15 বৰ্ষত আমি ছচাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱ আৰু সংগীত নাটক একাডেমীৰ এটা উদ্যোগত এটা ৱৰ্কশ্বপ হৈছিলে 45 দিনীয়া তাতে আমাৰ এই আহাৰ্য বিষয়ে ভাওনাৰ আহাৰ্য বিষয়ে এটা কৰ্মশালা দিছিলে এই কৰ্মশালাতে আমি এই গহনাখিনি প্ৰশিক্ষণ লওঁ আৰু আমাক প্ৰশিক্ষণ দিছিলে কাঠৰ আৰু পেপাৰ মেচৰ দিছিলে যোৰহাটৰ যাদৱ মহন্ত ছাৰে আৰু দেৰগাঁৱৰ হেৰি বিজিত বুঢ়াগোহাঁই ছাৰে আমাক এই প্ৰশিক্ষণ দিছিলে আমি এই অনুষ্ঠানটোতে আমি তিনিগৰাকী ঢিঙৰে বোৱাৰী আমাৰ লগত আছিলে মিতালী ফুকন মিতালী দাস আৰু মই জুনমণি বৰা আমি তিনিগৰাকী এই কামখিনি একেলগে আমাৰ ঢিঙত যিটো আহাৰ্য চেণ্টাৰ এটা স্থাপন হৈছে ছ'চাইটিৰ উদ্যোগত তাতে আমি এই কামখিনি কৰোঁ সেইদৰে আপোনালোকে সেই ৱৰ্কশ্বপতে আপোনালোক একলগ হ'ল আৰু তাৰ পৰাই আপোনালোকে কামৰ আৰম্ভণি কৰিলে গতিকে প্ৰথম প্ৰথম যেতিয়া কামৰ আৰম্ভণি কৰে তেতিয়া মনতে কেনেকুৱা ধৰণৰ কি কি কথা আছিলে ডিজাইন লৈ পেলাই বা গোটেই জুৱেলাৰী মেকিঙৰ কামখিনি লৈ পেলাই প্ৰথম আমাৰ বিৰাট ভয় লাগিছিল এই বস্তুটো কেনেকৈ হ'ব মানে পিঅ'পি দি বনোৱা বস্তু এটা পটককৈ টান হৈ যায় কেনেকৈ হ'ব বহুত চেষ্টা কৰিব লগা হৈছিল আমি আটাইকেইজনীয়ে কৈ কৈ তাক আমি কেনেকৈ বনাব লাগে গোটেই প্ৰিপেৰেশ্যনটো তাৰপৰা লৈ ল'লোঁ লৈ পেলাই বস্তুখিনি যোগাৰ কৰিলোঁ কৰি তিনিগৰাকী বহি আমি ইয়াৰ ওপৰত এটা হেৰি পৰীক্ষা চলাব লগা হৈছে কাৰণ বস্তুটো নষ্ট হ'ব নেকি সেইটো চাব লগা হৈছে যে পানীত তিয়ালে নষ্ট হ'ব নেকি এই বালিৰ ডুলিত লাগিলে নষ্ট হ'ব নেকি এনেকুৱাখিনি আমি পৰীক্ষা কৰি তাতেই আমি লাহে লাহে কামখিনি আৰম্ভ কৰি এতিয়া আমি প্ৰায় ভালদৰে আৰম্ভ কৰিব পৰা হৈ গৈছোগৈ আৰু ভালদৰে কৰিব পৰা হৈ গৈছিল নিশ্চয় আৰু তেতিয়া সেই মনৰ যিবিলাক খুদুৱনিখিনি আছিলে সেয়া লাহে লাহে কামখিনি যেতিয়া আৰম্ভ কৰিলে বা কামখিনি যেতিয়া কৰি গ'ল লাহে লাহে নিখুঁত হ'ব ধৰিলে আৰু তাৰপিছতেই কনফিডেঞ্চ লেভেলটো আহিলে নহয় জানো আমাৰ আমি জানিম আৰু কি কি কৰিলে আপোনালোকে তাৰপিছতে কিদৰে আপোনালোক আগবাঢ়িলে কিন্তু ইমানবিলাক গহনা গাঁথৰি আছে আমাৰ সন্মুখত গতিকে কিবা এটা প্ৰথমতে চাই ল'বলৈ বিচাৰিছোঁ কি দেখুৱাব প্ৰথমতে ঠিক আছে মই এটা জোনবিৰি দেখুৱাওঁ হয় চাওক এটা আমি জোনবিৰি বনাইছোঁ খুব সুন্দৰ ডিজাইনে যাতে কইনাই পিন্ধিব পাৰে কইনাই পিন্ধিব হয় আৰু সকলো ছোৱালীবিলাকে বিশেষকৈ বিহুৰ সময়ত খুব পিন্ধি ভাল পাব এইটো বস্তু তাৰ লগতে ফুলি আছে আমাৰ দুটা জাপি দি পেলাই আমি এযোৰ ফুলি বনাইছোঁ গতিকে কেনেকুৱা ধৰণে কি কি কৰা হৈছে এই বস্তুটো আমি কৈছোঁ এইটোতো আমি পিঅ'পি দি পিঅ'পি আৰু পলিমাৰ দি পেলাই আমি বস্তুটো এইটো শ্বেপ বনাইছোঁ নিজ হাতেৰে ইয়াত কোনো আমি মূল ব্যৱহাৰ নকৰোঁ কৰি এই বস্তুটো বনাই লৈ আমি ইয়াত এটা গুণা গাঁঠিছোঁ ইয়াৰ ওপৰত গুণা গাঁঠিব লাগে গুণা গাঁঠাৰ পাছত আমি 6-7 তৰপকৈ এটা কালাৰ ইয়াত ব্যৱহাৰ কৰোঁ এই কালাৰটো কৰাৰ পাছত আমি ইয়াক মণি যিটো পাথৰ আছে পাথৰ লগাইছোঁ পাথৰ লগাই তাৰ ওপৰত আমি এটা পলিছ কৰিছোঁ যাতে এইটো সুন্দৰ মানে পানীয়ে যাতে নষ্ট কৰিব নোৱাৰে তেনেকুৱা কৰি লৈছোঁ লৈ আমি লাহে লাহে এইটো বস্তু এটা বনাই লৈছোঁ ডিজাইন কৰি দিছোঁ তাৰপিছত এই মণিটো আমি কিনি আনো এই মণিটো আমি লাহে গাঁঠি গৈছোঁ গাঁঠি গাঁঠি এডাল এডাল সুন্দৰ এডাল লগত তাৰচেল এডাল লগাই দিছোঁ আৰু এডাল সুন্দৰ জোনবিৰি এটা হৈ গৈছে হৈ গৈছে গতিকে এই কমপ্লিট ছেটটো কাণফুলিটোৰ লগতে ডিঙিৰ এই নেকলেচটোত কিমানমান সময় লাগে গোটেইখিনি কৰি উলিয়াওঁ আমাৰ 6-7 দিন লাগে এই বস্তুখিনি কমপ্লিট কৰিবলৈ 6-7 দিন লাগে 6-7 দিন হ'লে বেছি ভাল হয় কাম কৰিবলৈ গতিকে 6-7 দিন সময় লাগে বুলি ক'লে ইতিমধ্যে গতিকে মিতালীৰ কাষলৈ আহিছোঁ আৰু মহিলাসকলৰ ক্ষেত্ৰত দেখা যায় আ অলংকাৰৰ প্ৰতি বহুত দুৰ্বলতা থাকে কিন্তু ধৈৰ্য গুণটোও লাগিব তাৰ লগতে 6-7 দিন একেটা বস্তুতে কাম কৰি থকাটো বাৰু ইমান নিখুঁত কাম কৰাটোৰ কাৰণে খুব ধৈৰ্যৰ প্ৰয়োজন হয় গতিকে আৰম্ভণিতে কেনেকুৱা ধৰণৰ আছিলে সেই ধৈৰ্যৰ লেভেলটো কেনেকুৱা ধৰণৰ আছিলে মানে ভাবিছিলোঁ যে বস্তুটো ভাল হওক সেইটো কাৰণে ধৈৰ্য ধৰি মানে কামটো ভাল হোৱাৰ কাৰণে আমি গুৰুত্ব দিছিলোঁ
প্ৰথম মানে যেতিয়া বনাও বস্তু সেটটো নাহে তেতিয়া অকমান মানে হেৰি হয় নকৰিম নেকি কামখিনি এনেকুৱা লাগে কিন্তু নাই তিনিজনে আলোচনা কৰিছে যে কিবা এটা কৰিবলৈতো ধৈৰ্য মানুহ লাগিব অকল এইটো কামতে না যি কামত হ'লেও ধৈৰ্য লাগিব লাহে লাহে আমি মানে এই কামটো কৰি কৰি গৈ আছোঁ যে লাহে আমি কেতিয়াবা হ'লেওতো আৰু এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিম আপোনালোকে যিবিলাক গহনা সাজি উলিয়াই আপোনালোকে আ অলংকাৰখিনি কৰি উলিয়াই তাতে আপোনালোকে কোনো ধৰণৰ মূল ব্যৱহাৰ নকৰে গোটেইখিনি কাম আপোনালোকৰ নিজ হাতেৰে কৰে সেয়া লাগে সৰু মণিয়ে হওক আৰু ডাঙৰ গল্পতাৰ পৰা যিকোনো বস্তুৱে গতিকে কেনেধৰণে কৰে বা কেতিয়াবা অকণমান অধৈৰ্য হৈ যায় নেকি কাৰণ প্ৰত্যেকটো সৰু সৰু বস্তু নিজ হাতেৰে কৰি উলিওৱাটো ইমান সহজ কথা নহয় গতিকে তেনে ক্ষেত্ৰত কেনেকুৱা ধৰণৰ অভিজ্ঞতা হৈছে অধৈৰ্য হৈ যায় ন কাৰণ অধৈৰ্য যেতিয়া হৈ যাম তেতিয়া বস্তুটো ভাল নহ'ব ন সুন্দৰ নহ'ব সেইটো কাৰণে আজিলৈকে ধৈৰ্য মানে হেৰুৱাই পেলোৱা নাই এইটো বস্তু বনোৱাৰ ক্ষেত্ৰত হয় আৰু বহুতো আছে আৰু কিবা এটা ডিজাইন চাবলৈ বিচাৰিম এইবাৰ কোনটো দেখুৱাব এইটো মণিমালা তাৰপৰা মীনা কৰিছোঁ এইটো ধৰক ছোৱালী মানুহবোৰেও পিন্ধিব পাৰে চেলোৱাৰ লগত বা লেহেঙ্গাৰ লগত পিন্ধিব পাৰে আৰু শাড়ীৰ লগতো পিন্ধিব পাৰে মেখেলা চাদৰৰ লগতো পাৰে যিকোনো কাপোৰৰ লগত যিকোনো কাপোৰৰ লগত মানে সুন্দৰ লাগে দেখা আৰু গল্পতাও আছে জোনবিৰিও আছে ডাঙৰ ডাঙৰকৈ বনাইছে আজিকালি এনেকুৱা ধৰণৰ ট্ৰেডিচনেল বস্তুবিলাক খুব প্ৰচলন হৈছে এনেকুৱা ধৰণৰ বস্তুবিলাকৰ অলংকাৰবিলাক এয়া কিদৰে কৰি উলিওৱা হৈছে এয়া প্ৰথম পিঅ'পি আৰু পলিমাৰ দি পেলাই শ্বেপটো দিয়া হয় তাৰপিছত টান হ'বৰ কাৰণে এৰি দিয়া হয় এদিনৰ কাৰণে তাৰপিছত হাতৰ ইয়াক নিখুঁত কৰা হয় তাৰপিছত গুণাৰে কাম কৰা হয় তাৰপিছত ৰং কৰা হয় তিনি চাৰি মানে বাৰ কৰা হয় আৰু ৰং তাৰপিছত হয় বাখৰ দি নহ'লে বা মীনা দি ইয়াৰ পৰা সৌন্দৰ্য অনা হয় আটা যেনেকে মাৰা হয় তেনেকে মাৰি পেলাই এইটো বস্তু আটা মঠা হয় পিঅ'পি আৰু পলিমাৰ দি মাৰি ই কিন্তু পটককে টান হৈ যায় খুব কম সময়ৰ ভিতৰত এইটো আমি শ্বেপটো বনাব লাগিব খুব স্পীডত কৰিব লাগিব আপুনি শ্বেপটো পটককৈ বনাই ল'ব লাগিব নহ'লে ই আপোনাৰ টান হৈ যাব আপুনি একো কাম কৰিব নোৱাৰিব গঢ় দিব নোৱাৰিব হয় গোটা গুটি হৈ যাব আপুনি গোটা গুটি হ'লে তাক আকৌ পানী দি পেলাই আপুনি একো কৰিব নোৱাৰিব সেইখিনি নষ্ট হৈ গ'ল নষ্ট হৈ যাব গতিকে ধৈৰ্য সহকাৰে কৰিব লাগিব সোনকালে কৰিব লাগিব এইটো তাৰপিছত আমি কি কৰোঁ গুণাটো গাঁঠো গুণা যি গ'ল্ডেন কালাৰ যিটো গুণা আমি গুণা গাঁঠো তাৰ ওপৰত সেইটো ডিজাইন তাৰ সৌন্দৰ্যৰ কাৰণে ডিজাইন কৰোঁ আমি তাত গুণাটো গাঁঠোঁ গুণা গাঁঠি আমি তাত কালাৰ কৰোঁ কালাৰটো সাতটা আঠটা লেভেল আমি কৰি দিওঁ কালাৰটো কালাৰ কৰাৰ পাছত তাত আমি পাথৰবিলাক য'ত আমি গুণাৰে ডিজাইন কৰিছিলোঁ তাত হয়তো আমি মীনা কৰিলোঁ নহয় পাথৰ লগাই দিলোঁ পাথৰ লগাই দিলোঁ তাত বাৰ্ণিছ কৰি দিলোঁ বাৰ্ণিছ কৰি আমি আকৌ এক এদিন শুকুৱাই দিলোঁ বাৰ্ণিছটো এইটো কাৰণে কৰা হয় যাতে পানী পৰিলে নষ্ট নহয় বস্তুটো তাৰপিছত আমি লগতে মণিডাল গাঁঠি গ'লোঁ মণিডাল গাঁঠাৰ লগে লগে আমি এতিয়া ইয়াত এইবিলাক কাম আমি সৰু সৰু কাম দেখিছেনে আমি চব হাতেৰে কৰিছোঁ এইবাৰ মণিবিলাক চব হাতৰ মূল ব্যৱহাৰ নকৰাকৈ হাতৰে চব কৰিছোঁ সম্পূৰ্ণ কাম হাতেৰে কৰিছোঁ আমি তাৰপিছত তাত যিটো প্লাষ্টিক এটা পাইপ মিহি সেইটোত চিলাই যাওঁ চিলাই গৈ পেলাই এডাল তাঁৰ চেল লগাই দিওঁ সুন্দৰ এটা গহনা ছেট হৈ যায় আৰু খুব সুলভ মূল্য আৰু খুব মানে শুদ্ধ হেৰিয়াত আমি বনাইছোঁ থলুৱা অসমীয়া গহনাৰ আধাৰত বনাইছোঁ বস্তুখিনি হয় আৰু তিনিগৰাকী জড়িত হৈ থকা কথা উল্লেখ কৰিলে আৰু ধৈৰ্যৰ কথাও আপোনালোকে উল্লেখ কৰিলে খুব ধৈৰ্যৰ প্ৰয়োজন হয় এতিয়া সুধিবলৈ বিচাৰিম তিনিগৰাকীৰ ভিতৰত বেছি এক্টিভ কোন আটাইতকৈ বেছি কাম কোনে মই ভাবোঁ মিতালী মই নিজকতো কেতিয়াও ক'ব নোৱাৰোঁ মই ভাবোঁ মিতালী এক্টিভ বুলি ভাবোঁ নিজক কেতিয়াও ক'ব নোৱাৰে কাৰণে মিতালী আমি আৰু বহুতো কথা পাতিম কিন্তু এইখিনিতে বিৰতি এটা লৈ লৈছোঁ প্ৰিয় দৰ্শক আৰু বহুতো কথা তেওঁলোকৰ সৈতে এতিয়াও পাতিবলৈ বাকী আছে কিন্তু এইখিনিতে সময় হৈছে চবো বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম গতিকে ক'লৈকো নাযাব চাই থাকক মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ জুৱেলাৰী ডিজাইনাৰ জুনমণি বৰা আৰু মিতালী দাসৰ সৈতে আহক তেওঁলোকৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি কথা পাতি আছিলোঁ ধৈৰ্যৰ কথা পাতিলোঁ ইতিমধ্যে ক্ৰেডিট দিলেই জুনমণিয়ে যে মিতালীয়ে বহুত কাম কৰে বহুত বেছি কাম কৰি উলিয়াই এটা হিন্দীত এষাৰ কথা আছে যে তিন তিগ্ৰা কাম বিগ্ৰা মানে য'ত তিনিজন জড়িত হয় তাতে কাম খেলি মেলি হ'বই গতিকে তিনিওটাৰ মাজত কেতিয়াবা কাজিয়া পেচাল হয় জানো আৰু গছিপিঙতো থাকেই মহিলাসকল
কলে এটোৰ কথা হিকি সংগীত নাটক একাডেমি আৰু শ্ৰীমন্ত শংকৰদেৱ সোসাইটি সোসাইটিৰ উদ্যোগত আমি মেক ইন ইণ্ডিয়ালৈ গৈছিলোঁ মুম্বাই আমাৰ সাতজনীয়া এটা দল গৈছিলে অসমৰ পৰা উত্তৰ পূৰ্বাঞ্চলৰ পৰা সাতজনীয়া দল এটা গৈছিলোঁ তাত গৈ আমাৰ এই থলুৱা যি গহনা আমি তাত প্ৰদৰ্শন কৰিবলৈ পাইছিলোঁ আৰু তাত এশ দুখন দেশৰ মাজত আমাৰ এই গহনা আমি প্ৰদৰ্শিত কৰিব পাৰিছিলোঁ আৰু ইমানেই মানে তাত এই গহনাখিনি আঁকোৱালি লৈছে দেশ বিদেশৰ যিখিনি মানুহ আছে সেইখিনি ইমান আঁকোৱালি লৈছে আমি একেলগে 30,000 টকা 5 দিনত 30,000 টকা গহনা বেচিছোঁ কাৰণ ইয়াৰ মূল্যটো কম আমি তাত ইয়াত মূল্যটো কম কাৰণে তাত বেছি কৰি দিয়া নাই একে মূল্যতে তাতো বেচিছোঁ আমি তাতে বিক্ৰী কৰিছোঁ গতিকে 300-400 টকাৰ এটা ছেট হয় বা 500-600 টকা 500 টকা আমি ধৰিছিলোঁ তেনেকুৱা ধৰণৰ দামত 30,000 টকা কালেকশ্যন কৰা মানে খুব ডাঙৰ কথা গতিকে কেনেকুৱা লাগিছিলে তেতিয়া খুব ভাল লাগিছিল আৰু তাত মানে মিতালী যিজনী কবিতা ফুকন আছে তেওঁ যদি পিন্ধি থাকে সেইটোহে লাগে আমি খুলি খুলি দি দিব লগা হৈছে তেওঁলোকে চাগে ভাবে আমি পিন্ধাটোৱে চবতকে ভাল বুলিয়ে ভাবে চাগে কিন্তু খুব ধুনীয়াকে মানে তেওঁলোকে আঁকোৱালি লৈছিলে আমাৰ গহনাখিনি ফৰেইনাৰসকল আহিছিলে তেখেতসকলেও মানে কিনি কিনি নিছে আনি আনি পিন্ধাই চাই মাইকী মানুহকেইজনীক পিন্ধাই পিন্ধাই চাই চাই পেলাই লৈ লৈ যায় খুব সুন্দৰ কথা সেয়া নহয় জানো আমাৰ বস্তুখিনি বা আমাৰ ট্ৰেডিশ্যনেল বস্তুখিনি বা আমাৰ ট্ৰেডিশ্যনেল ডিজাইনখিনি তেওঁলোকে ভাল পাইছে আৰু আদৰি লৈছে এতিয়া কথাটো হয় যে তেওঁলোকেও নিজৰ দেশৰ বা তেওঁলোকৰ নিজৰ ট্ৰেডিশ্যনৰ বস্তুখিনি জুৱেলাৰীখিনি যেতিয়া লৈ আহে গতিকে তাৰ পৰাও আপোনালোকে এনেকুৱা ফিউজন ধৰণৰ বা তেওঁলোকৰ আৰ্হি লৈ পেলাই আমাৰ তাত নিজৰ আৰ্হিখিনি সংলগ্ন কৰি কিবা তেনেকুৱা ধৰণৰ গহনা বনোৱা কথা কেতিয়াবা চিন্তা কৰে নেকি চিন্তা নকৰা নহয় আমি জীৱনত আমি মটিফাই কৰিব চাইছোঁ কিছুমান যাতে শাড়ীৰ লগত পিন্ধিলে কেনেকুৱা লাগিব বা চুইদাৰ লগত পিন্ধিলে মই এটা ছেট আছিলে ছেট মোৰ এতিয়া বৰ্তমান নাই এটা ছেট বনাই চাইছোঁ যে এই ছেটটো এখন ভায়লেট কালাৰ শাড়ীৰ লগত পিন্ধিলে নিশ্চয় ভাল লাগিব তেনেকৈ লকেট আছে এটা আপুনি এইটো চাওক এইটো এতিয়া এজনী ছোৱালীয়ে এনেকুৱা এটা লকেট সোণৰ চেইনটো পিন্ধিব পাৰে লগত তাৰ ইয়াৰিংযোৰ এনেকৈ আমি গোলকৈ বনাওঁ পিন্ধিলে মানে ভাল লাগিব পাৰ্লত বনাওঁ মই এইটো আপোনাৰ পাৰ্লত লগাই দিওঁ এনেকুৱা ধৰণৰ ফিউজন আৰু কিবা কৰিছে আপোনালোকে আৰু এতিয়া আমি চিন্তা কৰি আছো কাৰণ আৰু এটা আছে মডাৰ্ণ ডিজাইন এটা আছে এইটো চাওঁ শাড়ীৰ লগত পিন্ধিবৰ কাৰণে ভাল হ'ব ইয়াৰ লগত ইয়াৰিংছো থাকিব গতিকে এনেকুৱা ধৰণৰ বহুতো ডিজাইন লৈ পেলাই আপোনালোক আহিছে গতিকে তেনেকৈ ধৰণৰ কাম কৰি আছে আপোনালোকে আৰু কেতিয়াবা কিবা ভাল ভাল কথা বা সঁহাৰিটো সদায় থাকে ভাল সঁহাৰি বা সকলোৱে আঁকোৱালি লোৱা কেতিয়াবা কিবা সমস্যাৰ সন্মুখীন হৈছে নেকি আমি এতিয়াতো ইয়াত বনোৱা দুবছৰ হৈ গ'ল কিন্তু এতিয়ালৈকে আমি মানে তেনেকুৱা মানে একো অভিযোগ আহি পোৱা নাই আমালৈ এতিয়ালৈকে অহা নাই কিন্তু যদি পিছত কেতিয়াবা আহে এতিয়ালৈকে গম পোৱা নাই আৰু মই ভাবোঁ নাহিব বুলিয়ে চাগে মই ভাবোঁ কাৰণ এটা কেঁচা সোণৰ ছেট পিন্ধিবলৈ যাওঁতে 4,000 টকাৰ পৰা 5,000 টকাৰ পৰা আৰম্ভ হয় কিন্তু আপুনি এইটো সুলভ মূল্য আপুনি 600 টকাত এটা গহনা ছেট আমি বেচোঁ কিন্তু আপুনি 4,000 টকা 4টা ছেট কিনিব পাৰিব আৰু কিন্তু ই পানী আমি এইটোও চাইছোঁ যে ইয়াক বনাই পেলাই আমি এক ৰাতি তিয়াৰি চাইছোঁ ই নষ্ট হৈছে নেকি একো হোৱা নাইকিয়া গতিকে ইয়াৰ দীৰ্ঘকালটো মানে খুব ভাল গতিকে লাইফটো বহুত ভাল ঘামেও নষ্ট নকৰে গৰমত ঘামিলেও নষ্ট হয় আমি পিন্ধি থাকোঁ নিশ্চয় আপোনালোকে দেখিছে ইতিমধ্যে খুব সুন্দৰ সুন্দৰ ছেট আপোনালোকে পিন্ধি আছে আৰু সন্মুখতো আছে তেনেধৰণৰ আৰু বহুতো ছেট আছে এইবাৰ কি কি চাবলৈ পাৰিম আৰু কিবা কিবি দেখো এইটো চাওক গাগৰি এইটো হেৰি ডুগডুগী আগত আইতাসকলে পিন্ধে খুব পিন্ধে এইটো ডুগডুগী আমি সেইটো আৰ্হিত বনাইছোঁ কালাৰটো বেলেগ কৰিছোঁ কাৰণ কাপোৰৰ লগত মিলাই পেলাই পিন্ধিব পাৰিব গ্ৰীন বা বেলেগ ধৰণৰ কালাৰো ব্যৱহাৰ কৰিব আমি ৰেড কৰোঁ ব্লেক কৰোঁ কিন্তু এইটো আমি এটা গ্ৰীণত কৰি আনিছোঁ তাৰপিছত আপোনাৰ আছে
যিসকলে অকণমান হেভি বিচাৰে তেওঁলোকে অকণমান হেভি আছে ৰব আপোনাৰ এটা সৰু ধানচিয়া এটা আছে কয়নাও পিনিব পাৰিব এটা কয়নাও পিনিব পাৰিব ধানচিয়া এটা আছে জাপি কৰকে ডুগডুগি এটা দিয়া হৈছে গতিকে তিনিটা ধানচিয়া জাপি আৰু ডুগডুগি তিনিটা মতি ব্যৱহাৰ কৰি কৰা হৈছে ইয়াৰ লগত তেনেকুৱা ধৰণৰ কানফুলিও আছে কানফুলিও আছে গতিকে তেনেকে পিনিব পাৰে এনেকুৱা ধৰণৰ জুৱেলৰি বিলাক বনাওঁতে খৰচ বা কষ্টিং কিমানমান পৰে আমি এটা এনেকে কবলৈ গ'লে যে আমি এটা গহনা ছেট বেচোঁ 600-700 তাৰপাছত একেবাৰে শেষৰটো আমি 1000 শেষ কৰোঁ কাৰণ যিমান ডিজাইন আহিব সিমান দামটো বাঢ়ি যায় কিন্তু আমাৰ এটা গহনা ছেট বনাবলৈ আমি এতিয়ালৈকে যিখিনি বনাই আছোঁ আপোনাৰ 400 টকা পৰে কাৰণ আমাৰ মজুৰি আমি ছদিন ইয়াত খৰচ কৰিব লাগে আমি সেইটো ধৰাই নাই এতিয়ালৈকে সেইটো ধৰিলে দামটো বাঢ়ি যাব কিন্তু আমি প্ৰথমতে ভাবিছোঁ যে এই বস্তুবিলাক নাইকিয়া হৈ গৈ আছে সহজে মানুহে কিনিব নোৱাৰে সাধাৰণ শ্ৰেণীৰ মানুহখিনিয়েতো কিনিব নোৱাৰে তেওঁলোকৰ সক্ষম নহবও পাৰে গতিকে আমি ভাবিছোঁ যে আমাৰ যিটো কষ্ট আমি এই কষ্টটো এতিয়ালৈকে ইয়াত হেৰি কৰাই নাইকিয়া বুলি প্ৰথমতে আমি ইয়াক যেতিয়া হেৰাই গৈছে আমি অকণ উলিয়াই দিওঁ ৰাইজৰ মাজলৈ তাৰপাছত কি হয় দেখা যাব নিশ্চয় নিশ্চয় আমি আৰু বহুতো কথা পাতিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ জুৱেলাৰী ডিজাইনাৰ জুনমণি বৰা আৰু মিতালী দাসৰ সৈতে আহক তেওঁলোকৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি কষ্টিঙৰ কথা জানিলোঁ এতিয়া জুৱেলাৰীবিলাক ৰখাৰ এটা বিশেষ কিটিপ থাকে যিদৰে ৰাখিলে ভাল বহুদিনলৈকে ভাল হৈ থাকে গতিকে এনেকুৱা ধৰণৰ জুৱেলাৰীবিলাক পি অ' পিৰে যিবিলাক নিৰ্মাণ কৰা হয় বা ক্লেৰ জুৱেলাৰীবিলাক ভালদৰে ৰখাৰ যাতে বহুদিনলৈকে চলি থাকে তাৰ কিবা নিয়ম আছে নেকি বিশেষ আমি জানিম সেই বিষয়ে ফোন কল এটা আছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে ধন্যবাদ ফোনটোৰ বাবে প্ৰশিক্ষণৰ বাবে আপোনালোকে কিবা কৰি আছে নেকি আৰু লগতে যোগাযোগ বা ঠিকনা আপোনালোকৰ দিব পাৰিব নেকি আমি প্ৰশিক্ষণৰ বিষয় ব্যৱস্থা আমি মানে কোনোবাই যদি বিচাৰে আমাৰ যিটো ঢিঙত নগাঁও ধিমত যিটো আহাৰ্য কেন্দ্ৰ আছে তাতে তাৰে আমাৰ ফোন নম্বৰ আছে তাত যদি কোনোবাই বিচাৰে আমি প্ৰশিক্ষণ দিয়াব পাৰোঁ বা কোনোবাই যদি ল'বও পাৰে ল'ম বুলি যদি ভাবে তাৰ লগত আমাৰ লগত যদি যোগাযোগ কৰে আমি নিশ্চয় তেওঁলোকৰ লগতে থাকিম আৰু আমাৰ যিটো ছ'চাইটিৰ ৱেবছাইট আছে www.shankardev.com হেৰি কৰিলে লগ পাই যাব আমাক ৱেবছাইটত চাৰ্চ কৰিলে তেওঁলোকে গম পাই যাব আৰু ফোন নম্বৰৰ কিবা ব্যৱস্থা আছে ফোন নম্বৰ আমাৰ ছেক্ৰেটাৰীৰ ফোন নম্বৰ দি দিছোঁ 9401383517 পুনৰবাৰ কৈ দিয়ক 9401383517 গতিকে এই নম্বৰত যোগাযোগ কৰিলে তেওঁ নিশ্চয় পাব আমাক হয় নিশ্চয় আমি কথা পাতি আছিলোঁ ৰাখিবৰ কাৰণে ভালদৰে কিবা কিটিপ বা প্ৰণালী কিবা আছে নেকি তেনেকুৱা হয় আছে আমি যেতিয়া এই গহনাসমূহ বিক্ৰী কৰোঁ তেতিয়া লগত এটা কণ্টেইনাৰ দিওঁ এইবোৰ দেখিছে কণ্টেইনাৰ এইবোৰ কণ্টেইনাৰত আমি ভৰাই দিওঁ আৰু এই গহনাসমূহ ব্যৱহাৰ কৰাৰ পিছত যাতে একো নষ্ট নহয় সেইটো কাৰণে মুকলিকৈ ধৰক দুঘণ্টা তিনি ঘণ্টাৰ কাৰণে যদি মানে মেলি থৈ দিয়া হয় তেনেহ'লে শুকাই যায় বস্তুটো ঘামততো নষ্ট নহয়েই বস্তুটো কিন্তু তেনেকৈ যদি মেইনটেনেঞ্চটো ঠিক কৰি থোৱা হয় তেনেহ'লে মানে ইয়াৰ আৰু দীৰ্ঘায়ু হ'ব আৰু নিশ্চয় দীৰ্ঘায়ু হ'ব আৰু সকলোৱে বিচাৰিব জুৱেলাৰী এটা কিনাৰ পিছত আৰু এনেকুৱা ধৰণৰ জুৱেলাৰী ধূলিৰ পৰা যাতে বচাই ৰাখিব পাৰে বস্তুটো তেতিয়া সুন্দৰ হৈ থাকিব বস্তুটো নিশ্চয় নিশ্চয় আৰু লগতে আপোনালোকে কেনেকুৱা ধৰণৰ কি কি পদক্ষেপ লৈ আছে এইবিলাকৰ এক্সিবিশ্যনৰ কাৰণে আৰু কিবা কিবি কৰি আছে নেকি সেই বিষয়ে জানিবলৈ বিচাৰিম আমি যেতিয়া মুম্বাইলৈ যাওঁ মেক ইন ইণ্ডিয়ালৈ যাওঁ মেক ইন ইণ্ডিয়াত যেতিয়া 102 দেশৰ যেতিয়া আমি প্ৰতিনিধিসকল এই বস্তুখিনি দেখুৱাওঁ তেখেতসকলক কেইবাজন মানে প্ৰতিনিধিয়ে মানে এই বস্তুটোৰ প্ৰতি খুব আগ্ৰহী তেখেতসকলে মানে এই মানে বিনিময় মানে হেৰি কৰিব বিচাৰে যে আমাৰ পৰা ক্ৰয় কৰিব বিচাৰে বেলেগ তেওঁলোকৰ দেশলৈ নিবৰ কাৰণে কৰি আছে আৰু আমি এতিয়াও সেই ব্যৱস্থা কৰি আছোঁ আমাৰ ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই কামটো কৰি আছোঁ আৰু সোনকালে চাগে সম্পূৰ্ণ হ'ব আমাৰ কামখিনি আৰু ভৱিষ্যতৰ আপোনালোকৰ এক্সিবিশ্যনবিলাক আৰু ক'ত ক'ত আছে আমাৰ এতিয়া আমি এবাৰ ভাবিছোঁ হেৰি আছে শংকৰদেৱ সংঘৰ এখন অধিৱেশন আছে গহপুৰত আমি ভাবিছোঁ তাত এখন প্ৰদৰ্শনীত আমি যাম বুলি ভাবিছোঁ আমি আগতো বহুতখিনিলৈ গৈছোঁ
গটিকে আৰু প্ৰদৰ্শনীত আপোনালোকে যোৱা কথা চিন্তা কৰিছে এনেকুৱা প্ৰদৰ্শনী বিলাকত আপোনালোকে ৰেসপন্স বিলাক কেনেকুৱা ধৰণৰ পায় সুন্দৰ পোৱা যায় ৰেসপন্স পৰ খুব ভাল মানে খুব ধুনিয়াকে মানে মানুহে আদৰি লয় আমাৰ বস্তুখিনি আৰু আমি এই কাৰণে ধন্যবাদ দিব লাগিব সোসাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱৰ সভাপতি শ্ৰীযুত সঞ্জীৱ কুমাৰ বৰকাকতিদেৱ আৰু তেখেত তাৰ সম্পাদক মৃদু মৌচুম বৰা আৰু অংকীয়া সত্ৰীয়া সত্ৰীয়া কেন্দ্ৰৰ সঞ্চালক ৰাজু দাস ছাৰক হয় কাৰণ তেখেতৰ কাৰণে আজি আমি এইখিনি ইমানখিনিলৈ আহিব পাৰিছোঁ তেখেতসকলৰ কাৰণে এই পইচাত উপনীত হৈছে আমাৰ সন্মুখত কাঠেৰে নিৰ্মাণ কৰা জুৱেলাৰীও আছে আপোনালোকে কৰি উলিয়াইছে এই বিষয়ে অকণমান জনাব নেকি কি কৰিছে এইটো কাঠেৰে নিৰ্মাণ কৰিছোঁ আমি আমি এই কাঠৰ নিৰ্মাণ কৰোঁতে আমি এই বস্তুটো এটা শ্বেপ বনাই লৈছোঁ ইয়াত ছবি এটা আঁকি লৈছোঁ খুব খুব লাহে লাহে কৰিব লাগিব এটা আমাৰ এটা হেৰি আছে যে এই বস্তুটো আমি লাহে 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 কাঠটো উঠাই উঠাই যিটো আমি ইয়াত নক্সাটো বনাই ল'লোঁ উলিয়াই পেলাই দেখুৱাব পৰা যাব অঁ যাব যাব হয় গতিকে প্ৰথমতে আপোনালোকে নক্সাটো সাজি লওঁ হয় তাৰপিছত কি কৰা হয় নক্সাটো সাজি লৈ আমাৰ এখন সৰু ব্লেড টাইপৰ আছে এখন আমি সেই ব্লেড টাইপ এই বস্তুটো দি লাহে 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 এই নক্সাটো দি গোটেইখিনি বনাই পেলাওঁ বনাই তাত আমি ডিজাইন কৰিলোঁ ইয়াত মাজে মাজে ডিজাইন কৰি দিলোঁ দি ইয়াত এইটো কাঠটো পলিচ কৰিলোঁ আমি যিটো হেৰি আছে চিচ কাগজ আছে চিচ কাগজ মাৰিলোঁ মাৰি তাত আমি বাৰ্ণিছ কৰিলোঁ কৰি খুব লাগে খুব বহুত দিন লাগে এই বস্তুটো কৰোঁতে আৰু বিশেষ কিবা কাৰণত ব্যৱহাৰ হয় এনেকুৱা ধৰণৰ এইটোতো ভাওনা ভাওনা নাটক আদিত ব্যৱহাৰ কৰা হয় এইখিনি গতিকে এনেকুৱা ধৰণৰ জুৱেলাৰীবিলাক তেনেকুৱা ধৰণৰ কামৰ কাৰণে ব্যৱহাৰ কৰা হয় বিশেষকৈ হয় গতিকে বহুতো আপোনালোকে জুৱেলাৰী দেখুৱালে অলংকাৰ দেখুৱালে বহুখিনি কথা জনালে আপোনালোকৰ বিষয়ে আপোনালোকক ধন্যবাদ জনাইছোঁ আমাৰ হাতত সময় নাই অনুষ্ঠানটিলৈ আহিলে ইমান দূৰৰ পৰা সুদূৰ ঢিঙৰ পৰা আহিছে তাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি জুৱেলাৰী ডিজাইনাৰ জুনমণি বৰা আৰু মিতালী দাস পি অ' পিৰে কিদৰে জুৱেলাৰী নিৰ্মাণ কৰা হয় সেই বিষয়ে আপোনালোকে আজি বহুতো কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল আজিলৈ মই ৰেখা এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ আই এছ এল ছিজন 3 লিয়া আগৰবাতি টি ভি এছ আপাচি আৰ টি আৰ এছ বি আই হোম লোন আৰু চাইকেল পিয়'ৰ আগৰবাতি